নমস্কাৰ এ লাইভ আৱৰ ষ্টুডিঅত মৰস্মিতা গোস্বামী মৰিগাঁও ভুৰাগাঁৱৰ শিশু ধৰ্ষণৰ হত্যাকাৰী গুলিবিদ্ধ আৰক্ষীৰ গুলিত আহত হৈছে শিশু হত্যাকাৰী সৈয়দ আলী উৰফে পাঠা ঘটনাৰ পুনৰ দৃশ্যায়নৰ সময়ছতে পলাবলৈ চেষ্টা কৰিছিল অভিযুক্ত আলীয়ে পলাবলৈ চেষ্টা কৰাত আৰক্ষীৰ গুলি চালনা আঠুত গুলি লাগি ইতিমধ্যে গুৰুতৰভাৱে আহত হৈছে হত্যাকাৰী পাঠা ভুৰাগাঁৱৰ এটা শিশুক ধৰ্ষণ কৰি হত্যা কৰিছিল সৈয়দ আলীয়ে মৰিগাঁৱত সংঘটিত হৈছিল কিছুদিন পূৰ্বে 20 জুনত পাখবি ঘটনাটি যে ঘটনা ইতিমধ্যে অভিযুক্ত হৈছিল সৈয়দ আলী আৰু ইতিমধ্যে পলাবলৈ চেষ্টা কৰা সৈয়দ আলী আৰক্ষীয়ে গুলি চালনা কৰিছিল আহত সৈয়দ আলী বৰ্তমান চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আমি দৃশ্য দেখুৱাইছোঁ আপোনালোকক ঘটনাৰ পুনৰ দৃশ্যায়নৰ সময়তে পলাবলৈ চেষ্টা কৰা অভিযুক্ত সৈয়দ আলীক ইতিমধ্যে আৰক্ষীয়ে গুলি চালনা কৰে আঠুত গুলি লাগি গুৰুতৰভাৱে আহত হৈ আছে এতিয়া হত্যাকাৰী সৈয়দ আলী উৰফে পাঠা ভুৰাগাঁৱৰ বিশজনৰ ঘটনা এটি শিশুক ধৰ্ষণ কৰি হত্যা কৰিছিল এই পাখণ্ড সৈয়দ আলী আৰু তাৰ পিছত এই ঘটনাৰ দৃশ্যায়নৰ সময়ছোৱাতে পুনৰ দৃশ্যায়নৰ সময়ছোৱাতে পলাবলৈ চেষ্টা কৰা সৈয়দ আলী গুলিবিদ্ধ হৈছে তাৰপিছতে চিকিৎসালয়ত বৰ্তমান ভৰ্তি কৰা হৈছে শিশু ধৰ্ষণ হত্যাকাৰী সৈয়দ আলী আৰু ফলে শিৱসাগৰলৈ বুলি আজি ৰাওনা হৈছে বিধায়ক অখিল গগৈ নিৰ্বাচনত জয়লাভ কৰাৰ পিছত প্ৰথমবাৰ সমষ্টিত ভৰি দিব অখিল গগৈয়ে পুৱা গুৱাহাটীৰ পৰা শিৱসাগৰলৈ ৰাওনা অখিল গগৈ বৃহস্পতিবাৰে জেলৰ পৰা মুকলি হৈছিল অখিল গগৈ অখিল গগৈক এতিয়া আদৰিবলৈ সাজু হৈ আছে শিৱসাগৰবাসী জেলৰ পৰা নিৰ্বাচন খেলি শিৱসাগৰ বিধায়ক হৈছিল অখিল গগৈ আৰু আজি প্ৰথমবাৰৰ বাবে বিধায়ক হৈ তেওঁ শিৱসাগৰলৈ গৈ উপস্থিত হ'বগৈ আৰু ইতিমধ্যে গুৱাহাটীৰ পৰা তেওঁ ৰাওনা হৈছে বৃহস্পতিবাৰে এন আই এ দুটাকৈ ওচৰত দুখমুক্ত ঘোষণা কৰাৰ পিছতে অখিল গগৈ মুকলি আকাশৰ তললৈ আহিছে আৰু আজি তেওঁ ইতিমধ্যে শিৱসাগৰলৈ বুলি ৰাওনা হৈছে এতিয়া আছে হাজোৰ ঘটনা হাজো দেওঁৰ আৰু বৌয়েক একেলগে নামিছে ড্ৰাগছ ব্যৱসায়ত আৰক্ষীয়ে খেদি খেদি আটক কৰিলে দুয়োকে হাজোৰ বৰ্ণীত ড্ৰাগছ বিচাৰি হাজো আৰক্ষীয়ে চলাইছিল অভিযান বৰ্ণীৰ ইছমাইল হুছেইন আৰু তেওঁৰ বৌয়েকে মিলি হাজো ড্ৰাগছৰ বৃহৎ সাম্ৰাজ্য গঢ়াৰ তথ্য লাভ কৰি চলোৱা এই অভিযানত জব্দ কৰা হৈছে 10 গ্ৰাম হেৰইনৰ লগতে নগদ 35,000 টকা দীৰ্ঘদিনৰে পৰা এই বৌয়েক আৰু দেওৰেকে মিলি হাজোৰ লগতে ইয়াৰ পাৰ্শ্বৱৰ্তী অঞ্চলত ড্ৰাগছৰ বৃহৎ সাম্ৰাজ্য গঢ়ি তুলিছিল গ্ৰেপ্তাৰ হোৱা বৌয়েক দেওৰেকক জেৰা কৰি তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে হাজোত ইতিমধ্যে চলিছিল অভিযান য'ত ইতিমধ্যে একেলগে এই ড্ৰাগছ ব্যৱসায়ত নামি পৰা বৌয়েক আৰু দেওৰেকক আৰক্ষীয়ে আটক কৰিছে হাজোৰ বৰ্ণিত ড্ৰাগছ বিচাৰি আৰক্ষীয়ে চলাইছিল অভিযান আৰু ইতিমধ্যে আমি দেখুৱাইছোঁ যে ড্ৰাগছসহ উদ্ধাৰ কৰা দুয়োগৰাকীকে ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে বৰ্ণিৰ ইছমাইল হুছেইন আৰু তেওঁৰ বৌয়েক দুয়োগৰাকীয়ে মিলি ড্ৰাগছৰ বৃহৎ সাম্ৰাজ্য গঢ়ি তুলিছিল য'ত ইতিমধ্যে 10 গ্ৰাম হেৰইনৰ লগতে নগদ 35,000 টকা জব্দ কৰা হৈছে দুয়োগৰাকীৰ পৰা অসমতে ড্ৰাগছ বিৰোধী আন্দোলন চলি থকাৰ সময়তে আমাৰ কামৰূপ জিলাৰ ফালৰ পৰা আমাৰ বিভিন্ন পদক্ষেপ লোৱা হৈছে আমাৰ আৰক্ষী অধীক্ষক মহোদয়ৰ তৎপৰতাত আমিও আমাৰ কিছু এই ক্ষেত্ৰত অৰিহণা যোগাই আছোঁ তেনে গোপনত্বৰ পংখেদি আজি বৰ্ণিগাঁৱত ইছমাইল হুছেইন নামৰ লোক এজনৰ ঘৰত ড্ৰাগছ থকাৰ সম্ভেদ পাওঁ আৰু আমি এটা অপাৰেশ্যন কৰোঁ তেওঁ পুলিচ দেখি লগে লগে দৌৰি পলাইছিলে আমাৰ পুলিচ থাপি তেওঁক দৌৰি দৌৰি ধৰি তেওঁৰ পৰা 10 গ্ৰাম হিৰইন পাউডাৰ উদ্ধাৰ কৰে লগতে তেওঁৰ ঘৰৰ পৰা প্ৰায় 35,000 টকা নগদ ধন উদ্ধাৰ কৰা হয় লগতে তেওঁৰ বৌয়েক তেওঁ এই ব্যৱসায়লৈ জড়িত আছে তেওঁৰ পৰাও ড্ৰাগছ উদ্ধাৰ হৈছে গতিকে আমি দুয়োজনকে সোধপোছৰ কাৰণে বৰ্তমান থানালৈ লৈ আহিছোঁ পৰৱৰ্তী এওঁলোকৰ লগত আৰু কোন কেনেকৈ কি নেটৱৰ্কত জড়িত আছে আমি এইটো ইনভেষ্টিগেশ্যন কৰিম HSLC আৰু HS চূড়ান্ত পৰীক্ষাৰ মূল্যায়নৰ ফৰ্মুলাক লৈ ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া পৰীক্ষাৰ নম্বৰ চাকৰিৰ ক্ষেত্ৰত প্ৰযোজ্য নোহোৱাক লৈ অসন্তুষ্ট শিক্ষাৰ্থী আৰু অভিভাৱক কোভিড পৰিস্থিতিৰ বাবে পৰীক্ষা বাতিল কৰি এইদৰে মূল্যায়নৰ নতুন ফৰ্মুলা ঘোষণা কৰিছে শিক্ষা বিভাগে এই ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ উদ্বিগ্ন হৈ পৰিছে অভিভাৱকসকল বিশেষকৈ মাৰ্কশ্বীট চাকৰিৰ ক্ষেত্ৰত প্ৰযোজ্য নহয় বুলি ঘোষণাৰ পিছতেই এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে
শিক্ষা বিভাগৰ উদ্ভৱ ঘোষণাক লৈ ধেমাজিতো পৰীক্ষাৰ্থীসকলৰ মাজত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ আগবঢ়াইছো ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁইৰ প্ৰতিবেদন শিক্ষা বিভাগে প্ৰতিবেদন যি দাখিল কৰিলে সেই প্ৰতিবেদনৰ পিছত কালি আচলতে চূড়ান্ত মোহৰ মাৰিলে শিক্ষা বিভাগে আৰু শিক্ষামন্ত্ৰীগৰাকীয়ে যা কালি ঘোষণা কৰিলে যে যি মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ যি পৰীক্ষা সেই পৰীক্ষা অনুষ্ঠিত নহয় তাৰ পৰিৱৰ্তে কিন্তু তেওঁলোকক কেৱল মাত্ৰ নামভৰ্তিৰ বাবেহে এই মাৰ্কশ্বীট তেওঁলোকক প্ৰযোজ্য হ'ব যাৰ পৰিপ্ৰেক্ষিতত ইতিমধ্যে সৰ্বস্তৰতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে যিহেতু এইসকল ছাত্ৰ ছাত্ৰী যিসকল প্ৰায় 7 লাখ ছাত্ৰ ছাত্ৰী ৰাজ্যৰ প্ৰায় উচ্চতৰ আৰু হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ছাত্ৰ ছাত্ৰী সেইসকল ছাত্ৰ ছাত্ৰীয়ে কিন্তু আগন্তুক দিনত তেওঁলোকে পুনৰবাৰ পৰীক্ষাত বহিব লাগিব তেনেধৰণৰ এটা কথাও তেওঁ উল্লেখ কৰিলে আৰু অনাগত দিনত যদিহে তেওঁলোকে চৰকাৰী চাকৰি লাভ কৰিব বিচাৰে কিন্তু এই মাৰ্কশ্বীটে তেওঁলোকৰ সেই চৰকাৰী চাকৰিত কিন্তু বাধাৰ সৃষ্টি হ'ব 2022ৰ ভিতৰত পুনৰবাৰ পৰীক্ষা বা অথবা ছেপ্টেম্বৰলৈ তেওঁলোকে পৰীক্ষা অনুষ্ঠিত কৰাৰ চিন্তা কৰিছে কিন্তু এই মুহূৰ্তত আমাৰ সৈতে একাংশ ছাত্ৰ ছাত্ৰী ছাত্ৰ আছে আমি যিহেতু আমি জানিব বিচাৰিছোঁ যে যি চৰকাৰৰ যি সিদ্ধান্ত শিক্ষা বিভাগে যি সিদ্ধান্ত লৈছে সেই সিদ্ধান্তক লৈ কি ক'বা আচলতে হয় কালি মাননীয় শিক্ষামন্ত্ৰী ডক্টৰ অনুষ্ঠ গুৰুদেৱে যি আমাক মূল্যায়ন পদ্ধতিৰ কথা ক'লে তাক লৈ আমি সম্পূৰ্ণ অৱগত আৰু এটাই কথা ক'ব বিচাৰিছোঁ যোনবিলাকে আপোনাৰ প্ৰফেচনেল লাইন পঢ়িব তেওঁলোকৰ একো নাই বা যদি যোনবিলাকে আপোনাৰ জেনেৰেল লাইন পঢ়িব তেওঁলোকৰ কি হ'ব এখন মূল্যহীন মাৰ্কশ্বীট লৈ পৰীক্ষা নোহোৱা পৰ্যন্ত এটা মানসিক বুজা লৈ থকাটো কিমান কষ্টকৰ হ'ব পাৰে তেওঁলোকে বুজি পাইছেনে সেইকাৰণে আমি এটাই কথা ক'ব বিচাৰোঁ যে ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত সুৰক্ষিত হ'ব লাগে আৰু আমাৰ এটা যে শৈক্ষিক বৰ্ষ নষ্ট নহয় তাকে আমি শিক্ষা বিভাগৰ ওপৰত অৱগত কৰিব বিচাৰিছোঁ যদিহে তেওঁলোকে কৈছে যে চৰকাৰী চাকৰি তেওঁলোকে এইখন মাৰ্কশ্বীটে কিন্তু তেওঁলোকে প্ৰযোজ্য নহ'ব হয় বা ৰাজ্যৰ যিসকল ল'ৰা ছোৱালীয়ে আনগত দিনত তেওঁলোকে যদি এই মাৰ্কশ্বীটখন যদি প্ৰযোজ্য নহয় তেন্তে কি হ'ব তেনেহ'লে আচলতে নহয় তেওঁলোকে যোনটো আপোনাৰ ইভালুৱেশ্যন ক্ৰাইটেৰিয়া ওলাইছে যদি মাৰ্কশ্বীটখন প্ৰযোজ্যই নহয় তেন্তে সেই ইভালুৱেশ্যনটো কৰাই অনুচিত কৰিব নালাগিছিলে বেলেগ পদ্ধতিৰে আমাক আগুৱাই নিব লাগিছিলে আমি আন এগৰাকী ছাত্ৰৰ কাষলৈ যাবছোঁ এতিয়া যিটো যিটো তেওঁলোকে পুনৰবাৰ পৰীক্ষা পতাৰ কথা কৈছে যদিহে তোমাৰ এইবাৰ যদি তোমালোকক একাদশ শ্ৰেণী তোমালোকে নামভৰ্তি কৰা অথবা ছেপ্টেম্বৰ মাহত নতুবা অহাবাৰ 2022ত পৰীক্ষা দিব লাগিব দুটাকৈ পৰীক্ষা তোমালোকে অৱতীৰ্ণ হ'ব লাগিব যদিহে তোমালোকে অনাগত দিনত চৰকাৰী চাকৰি লাভ কৰিব বিচৰা কি হ'ব আচলতে এইটো কথাটো হয় এতিয়া আমি যেতিয়া ফাৰ্ষ্ট ছেমিষ্টাৰ পঢ়িম তেতিয়াতো আমাৰ এক্সামৰ বাবে আমি পঢ়িব লাগিব গতিকে সেইটো সময়ত আমি এইচ এল চি এল দিবলৈ পঢ়িম নে বা ফাৰ্ষ্ট ইয়াৰ এক্সাম দিবলৈ পঢ়িম সেইটো কথা সিহঁতি যাতে আমাক ভালকৈ এটা ডিচিশ্যন দিয়ে যে এনেকুৱা তেনেকুৱা কৰিলে তোমালোকে পৰীক্ষা দিব পাৰিবা গতিকে সেনেকুৱা ডিচিশ্যন দিলে আমাৰ যাতে ভাল হ'ব সেইটো কথা মই ক'ব বিচাৰিছোঁ হয় এই দুজন ছাত্ৰ ইতিমধ্যে তেওঁলোকৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যে যি মূল্যাংকনৰ যি ব্যৱস্থা ৰাজ্যৰ শিক্ষা বিভাগে যি মূল্যাংকনৰ ব্যৱস্থা গ্ৰহণ কৰিছে সেই মূল্যাংকনৰ ব্যৱস্থাক লৈ তেওঁলোকে সন্তুষ্ট নহয় উঠিছোঁ বাতৰি মাজলৈ ৰাজ্যৰ 3 জিলা আৰু এটা মহকুমাত আজি পঞ্চম দিনৰ বাবে অব্যাহত আছে লকডাউন মৰিগাঁও গোৱালপাৰা বিশ্বনাথ জিলাৰ লগতে বোকাখাট মহকুমাত লকডাউন অব্যাহত আছে ইয়াৰ উপৰিও 247টা হটস্পটক এসপ্তাহৰ বাবে সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে লকডাউনৰ ফলত বন্ধ হৈ আছে যান বাহনকে আদি কৰি ব্যৱসায়িক প্ৰতিষ্ঠান অৱশ্যে সন্ধিয়া 5 বজালৈ খোলা থাকিব গেলামালৰ দোকানৰ লগতে অত্যাৱশ্যকীয় সামগ্ৰীৰ সেৱা ফলত সমগ্ৰ ৰাজ্যতে অনিৰ্দিষ্টকাললৈ বন্ধ হৈ আছে আন্তঃজিলা যাতায়াত আৰু গোৱালপাৰৰ পৰা উঠি জনাব ৰিংকু দাসে ৰিংকু আপোনাৰ পৰা জানিব বিচাৰিছোঁ আজি যিহেতু পঞ্চমটো দিন লকডাউনৰ গতিকে গোৱালপাৰা বা তাৰ আশে পাশে যিসমূহ অঞ্চল আছে লকডাউনৰ কেনে পৰিৱেশ আৰু এই লকডাউনৰ ফলত যিহেতু পঞ্চম দিনৰ অব্যাহত আছে গতিকে গোৱালপাৰাত এই আক্ৰান্তৰ হাৰ কিমান হ্ৰাস পোৱা পৰিলক্ষিত হৈছে কি পৰিৱেশ এই মুহূৰ্তত আপোনাৰ পৰা জানিব বিচাৰিম হয় ৰশ্মিতা ক'ব লাগিব যে চৰকাৰে ঘোষণা কৰা যি নতুন এছ অ' পিৰ আজি পঞ্চমটো দিন আৰু পঞ্চমটো দিনত গোৱালপাৰাত দেখা গৈছে এক নিমাওমা পৰিৱেশ কিয়নো গোৱালপাৰাত ৰেড জোন হিচাপে ঘোষণা কৰিছিল গোৱালপাৰাত 24 ঘণ্টাই দেখা গৈছে যে সান্ধ্য আইন চলি আছে আৰক্ষী প্ৰশাসনৰ বা CRPF বাহিনী কিন্তু সম্পূৰ্ণৰূপে সষ্টম হৈ আছে যিসকল লোকে সান্ধ্য আইন অমান্য কৰি পেলাই ৰাজপথ ওলাই আহিছে সেই লোকসকলক আৰক্ষীয়ে যে আইনী ব্যৱস্থা লোৱা বুলি জানিব পৰা গৈছে অকল ইমাৰ্জেঞ্চি সেৱাৰ লগত জড়িত লোকসকলকে যে ৰাজপথত দেখিবলৈ পোৱা গৈছে আৰু গোৱালপাৰা চহৰবাসীৰ বাবে কিছু ভাল
ভাল বুলি কব লাগিব, কিয়নো তিনি চাৰিদিনতকৈ যি কোভিড নাইণ্টিনৰ যি হাৰ কিছু পৰিমাণে কমিছে আৰু এতিয়ালৈকে গোৱালপাৰাত প্ৰায় 540 জন লোক কোভিড নাইণ্টিন পজিটিভ হৈ পেলাই গোৱালপাৰা চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে। মই পুনৰ কৈছোঁ গোৱালপাৰা চহৰবাসীৰ বাবে এটা ভাল খবৰ বুলি ক'ব লাগিব, এই তিনি চাৰিদিনৰ যি পজিটিভৰ হাৰ কিছু পৰিমাণে হ্ৰাস পোৱা বুলি ক'ব লাগিব। বিশ্বমুখ কেমেৰাখন খতি থৈ দেখুৱাব এক নিমামা পৰিৱেশ বুলি ক'ব লাগিব। আৰক্ষী প্ৰশাসন বা CRPF বাহিনী ইতিমধ্যে সম্পূৰ্ণৰূপে সস্ত হৈ আছে, যেন পুনৰ লোকে যেন ৰাজপথত অনাই বনাই ঘূৰি ফুৰিব নোৱাৰে। আৰু দেখা গৈছে যে ইমাৰ্জেঞ্চি সেৱা, সেই ইমাৰ্জেঞ্চি সেৱাৰ লোকসকলে ইতিমধ্যে ৰাজপথত লোৱা দেখিবলৈ পোৱা গৈছে। আৰু যি গ্লামাল দোকান, এই গ্লামাল দোকানৰ বাহিৰে আৰু ফল মূলৰ দোকানৰ বাহিৰে কিন্তু বাকী দোকান সম্পূৰ্ণৰূপে বন্ধ হৈ আছে। আৰু মোৰ লগত কিছু আৰক্ষীৰ লগত তেখেতৰ পোনে পোনে জানিব বিচাৰি দাদা, মই আপোনাৰ কাষত বিচাৰিছোঁ, গোৱালপাৰাৰ পৰিস্থিতি কেনেকুৱা যিহেতু দেখা গৈছে অকণমান কমিছে, গোৱালপাৰাৰ পৰিস্থিতিটো অলপ কমিছে যিটো কৰোণা পৰিস্থিতিৰ কাৰণে গোৱালপাৰা জিলাটোত ৰেড জোন ঘোষণা হৈছিল আৰু সেই অনুপাতে হাণ্ডায়ন জাৰি কৰিছিল আৰু হাণ্ডায়নত মানুহখিনি যথেষ্ট মানিছে, যথেষ্টই কৰিছে আৰু যদিও দুই এজন ওলাই আছে সেইটো আমি আইনগত হিচাপে ধৰি থানাত ৰাখিছোঁ, ই কৰিছোঁ আৰু যিখিনি ইমাৰ্জেঞ্চি মানুহখিনি সেইখিনি মানুহ আপ ডাউন কৰিব দিয়া হৈছে। নিশ্চয়কৈ ক'ব লাগিব ৰশ্মিতা, আমি দৃশ্য দেখুৱাই আছোঁ এক নিমামা পৰিৱেশ বুলি ক'ব লাগিব, কিয়নো ৰাজ্যত কিছু পৰিমাণে কোভিড পজিটিভ হাৰ কমিছিল যদিও গোৱালপাৰাত প্ৰতিদিনে বৃদ্ধি হ'বলৈ ধৰিছিল যে কোভিড পজিটিভৰ ৰোগীৰ সংখ্যা। তাৰ বাবে দেখা গৈছে চৰকাৰে ৰেড জোন হিচাপে ঘোষণা কৰিছিল গোৱালপাৰা আৰু দেখা গৈছে এতিয়া কিছু পৰিমাণে গোৱালপাৰাৰ কোভিড পৰিস্থিতি হ্ৰাস পাইছে। তাৰ বাবে দেখা গৈছে চিন্তাৰ পৰা কিছু সকাহ ল'ব পৰা গৈছে, কিয়নো গোৱালপাৰাত দেখা গৈছে আৰক্ষী প্ৰশাসনৰ কিন্তু সম্পূৰ্ণৰূপে সস্ত হৈ আছে। স্বাস্থ্য বিভাগৰ দেখা গৈছে ঠায়ে ঠায়ে যে কোভিড টেষ্ট চেণ্টাৰ ইতিমধ্যে বহা পৰিলক্ষিত হৈছে আৰু গোৱালপাৰাত যিসকল ইমাৰ্জেঞ্চি সেৱাৰ লগত জড়িত সেই লোকসকলকে ৰাজপথত দেখিবলৈ পোৱা গৈছে। আমি গোৱালপাৰাৰ নতুন বজাৰৰ দৃশ্য দেখুৱাইছে এক নিমামা পৰিৱেশ বুলি ক'ব লাগিব। গতিকে মই পুনৰ কৈছোঁ যে গোৱালপাৰা চহৰবাসীৰ বাবে কিছু ভাল খবৰ বুলি ক'ব লাগিব, আজি তিনিদিনতকৈ কিছু কোভিড নাইণ্টিন পজিটিভৰ হাৰ কিছু কমা পৰিলক্ষিত হৈছে। হয় ৰশ্মিতা, নিশ্চয় ৰিংকু, ধন্যবাদ জনাইছোঁ আপোনালৈ গোৱালপাৰাৰ পৰা পৰিৱেশ ৰিংকুৱে জনালে। আৰু ইতিমধ্যেই এটা ভাল খবৰ গোৱালপাৰাবাসী ৰাইজৰ বাবে, যিটো বিগত তিনিটা দিনত কৰোণা আক্ৰান্তৰ হাৰ কিছু পৰিমাণে হ্ৰাস পাইছে গোৱালপাৰাত, সকলোৱে কোভিড বিধি মানি চলা পৰিলক্ষিত হৈছে এই লকডাউনৰ সময়ছোৱাত। ফালে বিশ্বনাথৰ গহপুৰত সাপ্তাহিক লকডাউন চলি থকাৰ পিছতো কোভিড পৰিস্থিতি নিয়ন্ত্ৰণলৈ অহা নাই। দৈনিক প্ৰায় অৰ্ধ শতাধিক লোক কোভিডত আক্ৰান্ত হৈ আছে। একাংশ লোকে কোভিড বিধি নমনাৰ পৰিপ্ৰেক্ষিততে এতিয়া সাপ্তাহিক লকডাউনৰ কোনো সুফল পোৱা নাই। গহপুৰত মুঠ 2,138 জন বৰ্তমানলৈকে আক্ৰান্ত হৈছে কোভিডত। সুস্থ হৈ ঘৰলৈ উভতিছে প্ৰায় 1,500 জন। কোভিড আক্ৰান্ত হৈ মৃত্যু হৈছে 17 জনকৈ লোকৰ। আনহাতে শতাধিক শিশু, কিশোৰ, কিশোৰীও এতিয়া কোভিডত আক্ৰান্ত হৈছে। গহপুৰ মহকুমাত প্ৰায় 2,05,000 জনসাধাৰণৰ ভিতৰত বৰ্তমানলৈকে মাত্ৰ 44,976গৰাকীয়েহে কোভিড ভেকচিন লাভ কৰিবলৈ সক্ষম হৈছে। ফালে ডিব্ৰুগড় খবৰ, ডিব্ৰুগড় আৰক্ষীৰ বৃহৎ এক অভিযান, গড়ৰ খৰ্গ, হাতীৰ দাঁত, হেৰইন, নগদ ধনসহ গ্ৰেপ্তাৰ কৰা হৈছে চোৰাং ব্যৱসায়ী। বৃহস্পতিবাৰে ডিব্ৰুগড় চহৰৰ পাঁচআলিত আৰক্ষীৰ এক বৃহৎ বাহিনীয়ে অভিযান চলাই গড়ৰ খৰ্গ, হাতীৰ দাঁত, নিষিদ্ধ হেৰইনসহ গ্ৰেপ্তাৰ কৰে মেৰাজ খান নামৰ এজন লোকক। ঘৰৰ ওপৰ মহলাত এটা পানীৰ টেংকিৰ ভিতৰত প্লাষ্টিকৰ বেগেৰে মেৰিয়াই লুকুৱাই থোৱা অৱস্থাত এটা গড়ৰ খৰ্গ আৰু হাতীৰ দাঁত উদ্ধাৰ কৰাৰ লগতে ঘৰৰ ভিতৰত লুকুৱাই থকা অৱস্থাত 19 গ্ৰামকৈ নিষিদ্ধ হেৰইন আৰু নগদ ধন 1,30,000 টকা উদ্ধাৰ কৰিবলৈ সক্ষম হয়। পানীৰ টেংকিৰ ভিতৰত লুকুৱাই ৰখা অৱস্থাত উদ্ধাৰ কৰা হৈছে। বৃহৎ এক অভিযান চলিছিল ডিব্ৰুগড়ত, গড়ৰ খৰ্গ, হাতীৰ দাঁত, হেৰইন, নগদ ধনসহ আৰু চোৰাং চিকাৰীক, ইতিমধ্যে চোৰাং ব্যৱসায়ীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। এজনী মানুহ এৰেষ্ট হৈছে, তাৰ নামটো হ'ল মিৰাজ খান। পাঁচালিৰ পৰা এইটো অপাৰেশ্যন চলিছিলে আৰু আমাৰ ডিব্ৰুগড় সদৰ থানাৰ টীম গৈছিলে, DSP হেডকোৱাৰ্টাৰ গৈছিলে আৰু উদ্ধাৰ হৈছে এটা গড়ৰ হৰ্গ, সাস্পেক্টেড টু বি এলিফেণ্ট টাস্ক, আৰু কেশ উদ্ধাৰ হৈছে 1,30,000 প্ৰায়। তো বাকী আমাৰ তদন্ত এতিয়া চলি আছে। হেৰইন উইথ কণ্টেইনাৰ 19 গ্ৰাম আছে। তেওঁৰ ঘৰটো হ'ল পাঁচালি সদৰ থানা। এইটো ইনকোৱাৰী ওলাব কি কেনেকৈ ক'ৰ পৰা আনে, ক'ত বিকে, ত' সেইবিলাক আমাৰ ইনভেষ্টিগেশ্যনত ওলাব।
সেইটোতো এটা বেসিক গোপনীয় সূত্র মতে আমি খবর পাইছিল যে এনেকে এনেকে কিবা বস্তু কন্ট্রাবেন্ড কিবা বস্তু আছে এক্সাক্টলি সেইটো আছে সেইটোতো কোৱা নাই কিন্তু কৈছিল যে কিবা কন্ট্রাবেন্ড বস্তু তাতে আছে যেতিয়া আমি এইটো হাউস সার্চ করিলো তেতিয়া ইমান সমস্যা লাইভ আৰু বিদায় লোৱাৰ নমস্কাৰ।